Hi guys, welcome back to my new blog. Hakuru apna look hokolu khale ase Mustaque Nasrin or Oinoti blog loi moi Nasrin apna look hokoluke shagotom janaisu. Aji ami ahi goisu idor bazar koriboloi. To goi asu ami bor bazar logot apna lokok loi jam ki ki bazar korisu hokolu bor dekhai jam video tu hebaloike sai thakibo. Ramzan mahot asolote roza rakhi bazar koriboloi aha bahut koshto hoy gotike bhabilu রোজার আগতে বজারখিনি কৰি লওঁ। কাপড় কিনিবলৈ আহিলে আসলতে এটোৱে প্ৰবলেম হয় বহুত দোকান ঘূৰিব লাগে পছন্দৰ কাপোৰ চোৰ পোৱা না যায় তো চাই আছো ইয়াত একো ভাল লাগা নাই মোৰ বেলেগত চাব লাগিব এনেকুৱা কুৰ্তি সেট লম বুলি আহিছিলোঁ যদি কুৰ্তিখন পছন্দ হৈছে তেতিয়া হলে সুনীখন নেটৰ যদি সুনীখন ঠিকে আছে তেতিয়া হলে পেন্টখন ভাল নহয় তো হে কাৰণে বহুত ঘূৰি আছো আমি পছন্দ হোৱা নাই ইয়াতো সেম প্ৰবলেম সুনীখন নেটৰ গতিকে এজোৰো নলওঁ বেলেগ চাম
গ্রিন কালারৰ কুৰ্তিজোৰ ভাল লাগিছিলে কিন্তু ইয়াৰ চুৰ্ণীখনো নেটৰ হয় গতিকে নলও কুৰ্তি ছেটেই নলও বেলেগ কিবা চাম এতিয়া চাই আছো নাইরা ড্রেস এই ড্রেসজোৰ অকণমান ঠিকঠাক লাগিছে তো ফাইনেলি নাইরা ড্রেসযোৰ লৈ ললো মোৰ কাৰণে এতিয়া ভণ্টিহঁতৰ কাৰণে চাব লাগিব ভণ্টি হতেও এনেকুৱা কিবা কিবি দুজনীয়ে লৈ ললে তো বজাৰ কৰি হৈ গ'ল আমাৰ এতিয়া আমি আহি গৈছো ভাত খাবলৈ ভাত খাই উঠি ঘৰলৈ যাম এইযোৰ হৈছে সুমায়াৰ কাপোৰ আৰু এইযোৰ সামিয়াৰ অলপ অলপ দেখাই দিছোঁ আপোনালোকক বাকী ঈদৰ দিনা দেখাম আৰু এইযোৰ মোৰ কাৰণে আনিছোঁ আৰু এইযোৰ আমাৰ কাৰণে আনিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে